অৰিজিনেল পিডিএফটো হৈছে 5.33 MB আছিল আৰু ইয়াতে চাব পাৰে যেটো আপোনাৰ কম্প্ৰেছ কৰি কিনে দিছে হেতু হৈছে মাত্ৰ 3.2 MB ক্লিক কৰাৰ পিছত ডাউনলোড ফাইলৰ অপচন আহি গৈছে ইয়াতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি হেল্ল' বন্ধুসকল ওয়েলকাম টু এ নিউ ফ্ৰেছ ভিডিঅ' সো প্ৰথমতে আপোনালোকক বহুত বেছি ধন্যবাদ ইয়াৰ যেটো আগৰ ভিডিঅ' আছিল কেনেকৈ আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো অনলাইন এক্সাম হ'ব তাতে আপোনালোকে এনসাৰ স্ক্ৰিপ্ট কেনেকৈ লিখিব এই ভিডিঅ'টো দেখি আছে আপোনালোকে এই ভিডিঅ'টোত বহুত বেছি মৰম দিয়াৰ কাৰণে আপোনালোকক বহুত বেছি ধন্যবাদ সো এই ভিডিঅ'টোত বহুত বেছি কমেন্ট আহি আছিল বেছিভাগ কমেন্টৰে মই ইয়াতে ৰিপ্লাই কৰিছো অলৰেডি আৰু তাৰ ভিতৰত বেছিভাগ কমেন্টে আছিল যে এই টপিকটোৰ ওপৰত আপোনালোকে পিডিএফৰ সাইজটো কেনেকৈ কমাব মই যোৱাকালিৰ ভিডিঅ'টোত এটোত মই পিডিএফটো বনাই কিনে 5 MB তলত কেনেকৈ আনে হেটো কৈ দিছিলো কিন্তু ডাইৰেক্ট আপোনালোকে পিডিএফটো বনোৱাৰ পাছত যদি 5 MB ওপৰত গুচি যায় তেতিয়া আপোনালোকে সেই পিডিএফটো ৰিসাইজ কেনেকৈ কৰিব 5 MB তলত কেনেকৈ আনিব হেটো মই এই ভিডিঅ'টোত কম আৰু যোৱা ভিডিঅ'টোত যিবিলাক কমেন্ট আছিল তাতে আৰু বেলেগ ধৰণৰ প্ৰশ্ন আপোনালোকৰ ডাউট আছিল সো অহাকালি মই আৰু এটা ভিডিঅ' এটা বনাম আপোনালোকৰ কমেন্টখিনিক লৈ কিনে যিমান যি ডাউট আছে সকলোবিলাক ক্লিয়াৰ হৈ যাব অহাকালিৰ ভিডিঅ'টোত সো যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো তলত ৰঙা সাবস্ক্ৰাইব বাটনটো আছে হেতু ক্লিক কৰি কিনে নিশ্চয় সাবস্ক্ৰাইব কৰি ল'ব আৰু মই যেটো গুৱাহাটী ইউনিভাৰ্চিটিৰ ওপেন বুক এক্সামৰ যেটো কমপ্লিট গাইডলাইন আছে যিবিলাক ৰুল আছে তাৰে ওপৰত মাত্ৰ 7 মিনিটৰ এটা কমপ্লিট এক্সপ্লেইন কৰা আছে ভিডিঅ' এটাত মোৰ হেতুৰ ভিডিঅ'টোৰ লিংক আপোনালোকে ওপৰত আই বাটনত নহয়তো আপোনালোকে ডেসক্ৰিপচনত লিংক পাই যাব হেতু ভিডিঅ' আপোনালোকে চাই ল'ব পাৰে যদি এতিয়ালৈকে কেনেকৈ এক্সাম হ'ব হেতু গম পোৱা নাই সো এই ভিডিঅ'টো শেষলৈকে চাই থাকিব সো গাইজ ইয়াতে তলত আপোনালোকে চাব পাৰে মই ইয়াতে প্ৰথমতে 20টা পেজ স্ক্যান কৰি লৈছো এটা এই পিডিএফটো সেভ কৰিম তাৰ পিছত নিশ্চয় 5 MB ওপৰত যাব সো এই এপ্লিকেশনটোৰ নাম হৈছে এডব স্ক্যান এই পিডিএফ স্ক্যান কৰা এপ্লিকেশনটো মই আগৰ ভিডিঅ'টোত আপোনালোকক কৈছো কেনেকৈ আপোনালোকে পিডিএফ ফাইল বনাব সো এই যেটো এপ্লিকেশন আছে ইয়াতে আপোনালোকে 10 12টা বা 15টা মানলৈকে যদি পেজ আপোনালোকে স্ক্যান কৰে তেতিয়া হলে সেভ কৰাৰ পিছত পিডিএফ ফাইলটো অটোমেটিক্যালি 5 MB তলত আহি যায় কিন্তু সেই কাৰণে মই এটা বৰ্তমান 20টা পেজ স্ক্যান কৰি লৈছো যাতে এটো 5 MB ওপৰত যায় এটা আপোনালোকক সেভ এই পিডিএফ ফাইলটো মই সেভ কৰো তাৰ পিছত সেই পিডিএফ ফাইলটো কেনেকৈ 5 MB তলত আনিব হেতু দেখাই আছো সো এইটো হৈছে এইমাত্ৰ যেটো সেভ কৰিলো হেতু পিডিএফ আপোনালোকে পিডিএফ ফাইলৰ সাইজটো চাব পাৰে 5.59 MB হৈছে হালৈটেক 1 বুলি আছে পিডিএফটো সো এতিয়া ইয়াৰ কাৰণে আপোনালোকে পিডিএফ ফাইল সাইজটো কমাবৰ কাৰণে বেলেগকে এপ ডাউনলোড কৰাৰ দৰকাৰ নাই আপোনালোকে সিম্পলি আপোনাৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব ব্ৰাউজাৰটো ওপেন কৰাৰ পাছত ইয়াতে সাৰ্চ কৰি দিব ৰিডিউস পিডিএফ ফাইল সাইজ বুলি এটা সাৰ্চ কৰিলে প্ৰথমতে আপোনালোকে smallpdf.com বুলি এটা ওয়েবসাইট পাব এই ওয়েবসাইটটোত ক্লিক কৰিব তো চাওক আপোনালোকে ৰিডিউস পিডিএফ ফাইল সাইজ বুলি তাতে সাৰ্চ কৰিলে আপোনালোকে ধেৰ ওয়েবসাইট তলত পাই যাব কিন্তু হেইবিলাকৰ ভিতৰত যেটো smallpdf.com মই এতিয়ালৈকে ইউজ কৰাৰ ভিতৰত এইটোৰ আপোনালোকে একদম কোৱালিটি বেয়া নোহোৱাকৈ আৰামছে আপোনালোকে পিডিএফ ফাইলৰ সাইজটো কমাব পাৰিব তো এটা ওয়েবসাইটটোত অহাৰ পাছত আপোনালোকে কি কৰিব যেটো চুজ ফাইল আছে ইয়াতে এটোত ক্লিক কৰিব ক্লিক কৰিলে তলত ফাইলত ক্লিক কৰিব তাৰ পিছত আপোনাৰ ফাইল মেনেজাৰটো ওপেন হৈ যাব যোৱাৰ পাছত আপোনালোকে তলত ইয়াতে মই এইমাত্ৰ যেটো হালৈটেক 1 বুলি পিডিএফটো সেভ কৰিছিলো হেতু চাব পাৰে 5.59 MB এটো ইয়াতে সিলেক্ট কৰিছো এটো সিলেক্ট কৰাৰ পিছত পিডিএফটো এটা আপলোড হৈ আছে তাৰ পাছত আপোনালোকক সাইজটো কমাই কিনে তাৰ পিছত আপোনালোকে ডাউনলোড কৰিব পাৰিব তো ইয়াতে চাব পাৰে আপোনালোকে যেটো আগৰে যেটো পিডিএফ আছিল অৰিজিনেল পিডিএফটো হৈছে 5.33 MB আছিল আৰু ইয়াতে চাব পাৰে যেটো আপোনাৰ কম্প্ৰেছ কৰি কিনে দিছে হেতু হৈছে মাত্ৰ 3.2 MB এটো আপোনালোকে এতিয়া প্ৰথমতে এটোত ক্লিক কৰি কিনে তলত যেটো চুজ অপচন আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত ডাউনলোড ফাইলৰ অপচন আহি গৈছে ইয়াতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰিব আপোনাৰ ফাইল মেনেজাৰত ডাউনলোড যেটো ফোল্ডাৰ আছে হেতুত অটোমেটিক্যালি ডাউনলোড হৈ যাব তো এটো হৈছে এইমাত্ৰ নতুনকে স্ক্যান কৰা নতুনকে কম্প্ৰেছ কৰা পিডিএফটো যেটোৰ এমবিটো আপোনালোকে চাব পাৰে 2.13 MB দুটাৰ যেটো কোৱালিটিটো একদম বেয়া নহয় আকৌ আপোনালোকক 5.33 MB ৰ পৰা 3.2 MB লৈকে কমাই আনিছে ইয়াৰ ফাইল সাইজটো এনেকৈ আপোনালোকে আপোনাৰ যদি 5 MB ৰ পৰা যদি ওপৰতকে গুচি যায় 7 MB 8 MB লৈকে যদি যায় তেতিয়ালে আপোনালোকে আৰামছে 5 MB তলত আনিব পাৰিব আৰু যেটো এডব স্ক্যান আছে হেতুত আপোনালোকে এনেও 12টাৰ 15টা মানলৈকে পেজ স্ক্যান কৰিলে এনেও এটো 5 MB তলতে আহে সেই পিডিএফটো যেটো সেভ কৰিব সো যদি কিবা কাৰণত যায় 5 MB ওপৰত তেতিয়ালে আপোনালোকে এনেকৈ এই ট্ৰিকটো আপোনালোকে 5 MB তলত পিডিএফ ফাইলটো আনিব পাৰিব সো ভিডিওটোত এইখিনিয়ে আছিল নিশ্চয় ভাল পালে ভিডিওটো ভাল পালে নিশ্চয় লাইক কৰিব আৰু তলত
ৰঙা ৰঙৰ সাবস্ক্ৰাইব বটনটো আছে এনেকুৱা ধৰণৰ ভিডিওবিলাক পাই থাকিবলৈ সেই সাবস্ক্ৰাইব বটনটো ক্লিক কৰিবলৈ একদমই নাপাহৰিব তাৰ কাষতে বেল আইকনটো পাই যাব হেটো ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম কিপ সাপোৰ্টিং